এনবি নিউজৰ এই আনুষ্ঠানিক শুভ উদ্বোধনৰ পবিত্ৰ মুহূৰ্তত আমি উপস্থিত হৈছোঁ। আমাৰ লগত আমাৰ মুখ্য সম্পাদক যিগৰাকী নেতৃত্বত আমি আগবাঢ়ি যাবলৈ ওলাইছোঁ। ছাৰ, আজিৰ দিনটোৰ বাবে আমি সকলোৱে আগ্ৰহে আৰু অপেক্ষাৰে বাট চাই আছোঁ, এই মুহূৰ্তত কি ক'ব? আমাৰ লগতে আমিও আগ্ৰহেৰে অপেক্ষা কৰি আছোঁ। আজিৰ দিনটোৰ পৰা শুভাৰম্ভ হ'ব, কিন্তু আজিৰ দিনটো আমি টাটা স্কাই এয়াৰটেলত যাব পৰা নাই। আমি সপ্তাহৰ ভিতৰত দুটাত যাম, অন্যান্য নেটৱৰ্কত যাম। আশা কৰোঁ অসমৰ দৰ্শকে এবাৰ কিছু অগতানুগতিক চেনেল এটা পাব, বাতৰি একেই কিন্তু শৈলী পৰিৱৰ্তন কৰিবলৈ আমি চেষ্টা চলাম। ছাৰ, আপুনি এটা কথা উল্লেখ কৰিছিলে, নতুনত্বক আপুনি প্ৰাধান্য দিয়া, বিভিন্ন সময়ত যেতিয়া ছেটেলাইট চেনেল এটা খোলা হয় বাহিৰৰ পৰা লৈ অহা হয়, কিন্তু আপুনি নতুনত্বক প্ৰাধান্য দিয়াৰ কথা উল্লেখ কৰিছে। স্বাভাৱিকতে ইয়াতো নতুনত্বৰ প্ৰাধান্য দিয়া হৈছে। সাধাৰণতে এটা চেনেল খুলিলে আন চেনেলৰ পৰা সাধাৰণতে এংকৰ লৈ অনা হয়, মানুহ লৈ অনা হয়। এইবাৰ এই চেনেলত কাকো অনা নাই, সম্পূৰ্ণ নতুন টীম, নতুন টীমৰ আমি চেষ্টা চলাম। আমি আশা কৰিছোঁ অসমৰ ৰাইজে নতুনত্বৰ সোৱাদ পাব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আচলতে এনেধৰণেই আমাৰ মুখ্য সম্পাদক অতনু ভূঞা ছাৰৰ আমি নেতৃত্বত এন বি নিউজে সততাৰে নিষ্ঠাৰে আমি আগবাঢ়ি যাবৰ বাবে চেষ্টা কৰিছোঁ। আৰু আজি বিশেষকৈ আনুষ্ঠানিকভাৱে এন বি নিউজ অসম লাইভ 24 পৰিয়ালৰ নৱতম সংযোজন এন বি নিউজৰ শুভ উদ্বোধন হ'ব। আৰু এই পবিত্ৰ মুহূৰ্তটোৰ বাবে সকলোৱে অপেক্ষাৰে বাট চাই আছিল। আৰু আজিৰ এই পবিত্ৰ মুহূৰ্তত কেইবাটাও কাৰ্যসূচী আছে। ইতিমধ্যে আমি পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে জনাইছোঁ আমাৰ কেইবালানো কাৰ্যসূচী আছে। কিছু মুহূৰ্তৰ পাছতেই আমাৰ গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰাংগণত আচলতে প্ৰেক্ষাগৃহত শুভ উদ্বোধনী অনুষ্ঠান, গাম্ভীৰ্যপূৰ্ণ শুভ উদ্বোধনী অনুষ্ঠান আৰম্ভ হ'ব। তাৰ পাছতেই অসমৰ সংগীত জগতৰ প্ৰতিটো প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ গীতৰ অনুষ্ঠান আছে। এন বি নিউজৰ এই আনুষ্ঠানিক শুভ উদ্বোধনৰ পবিত্ৰ মুহূৰ্তত আমি উপস্থিত হৈছোঁ। আমাৰ লগত আমাৰ মুখ্য সম্পাদক যিগৰাকী নেতৃত্বত আমি আগবাঢ়ি যাবলৈ ওলাইছোঁ। ছাৰ, আজিৰ দিনটোৰ বাবে আমি সকলোৱে আগ্ৰহে আৰু অপেক্ষাৰে বাট চাই আছিলোঁ, এই মুহূৰ্তত কি ক'ব? আমাৰ লগতে আমিও আগ্ৰহেৰে অপেক্ষা কৰি আছোঁ। আজিৰ দিনটোৰ পৰা শুভাৰম্ভ হ'ব, কিন্তু আজিৰ দিনটো আমি টাটা স্কাই এয়াৰটেলত যাব পৰা নাই। আমি সপ্তাহৰ ভিতৰত দুটাত যাম, অন্যান্য নেটৱৰ্কত যাম। আশা কৰোঁ অসমৰ দৰ্শকে এবাৰ কিছু অগতানুগতিক চেনেল এটা পাব, বাতৰি একেই কিন্তু শৈলী পৰিৱৰ্তন কৰিবলৈ আমি চেষ্টা চলাম। ছাৰ, আপুনি এটা কথা উল্লেখ কৰিছিলে, নতুনত্বক আপুনি প্ৰাধান্য দিয়া, বিভিন্ন সময়ত যেতিয়া ছেটেলাইট চেনেল এটা খোলা হয় বাহিৰৰ পৰা লৈ অহা হয়, কিন্তু আপুনি নতুনত্বক প্ৰাধান্য দিয়াৰ কথা উল্লেখ কৰিছে। স্বাভাৱিকতে ইয়াতো নতুনত্বৰ প্ৰাধান্য দিয়া হৈছে। সাধাৰণতে এটা চেনেল খুলিলে আন চেনেলৰ পৰা সাধাৰণতে এংকৰ লৈ অনা হয়, মানুহ লৈ অনা হয়। এইবাৰ এই চেনেলত কাকো অনা নাই, সম্পূৰ্ণ নতুন টীম, নতুন টীমৰ আমি চেষ্টা চলাম। আমি আশা কৰিছোঁ অসমৰ ৰাইজে নতুনত্বৰ সোৱাদ পাব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আচলতে এনেধৰণেই আমাৰ মুখ্য সম্পাদক অতনু ভূঞা ছাৰৰ আমি নেতৃত্বত এন বি নিউজে সততাৰে নিষ্ঠাৰে আমি আগবাঢ়ি যাবৰ বাবে চেষ্টা কৰিছোঁ। আৰু আজি বিশেষকৈ আনুষ্ঠানিকভাৱে এন বি নিউজ অসম লাইভ 24 পৰিয়ালৰ নৱতম সংযোজন এন বি নিউজৰ শুভ উদ্বোধন হ'ব। আৰু এই পবিত্ৰ মুহূৰ্তটোৰ বাবে সকলোৱে অপেক্ষাৰে বাট চাই আছিল। আৰু আজিৰ এই পবিত্ৰ মুহূৰ্তত কেইবাটাও কাৰ্যসূচী আছে। ইতিমধ্যে আমি পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে জনাইছোঁ আমাৰ কেইবালানো কাৰ্যসূচী আছে। কিছু মুহূৰ্তৰ পাছতেই আমাৰ গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰাংগণত আচলতে প্ৰেক্ষাগৃহত শুভ উদ্বোধনী অনুষ্ঠান, গাম্ভীৰ্যপূৰ্ণ শুভ উদ্বোধনী অনুষ্ঠান আৰম্ভ হ'ব। তাৰ পাছতেই অসমৰ সংগীত জগতৰ প্ৰতিটো প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ গীতৰ অনুষ্ঠান আছে।